हेलो बंधुসকল কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৰে ভালে আছে মোৰো ভালে আজি যেহেতু উইক অফ সানডে তো আজি এখনি ঘৰতে ভিডিও বনাবলৈ ওলাইছো তো ভিডিওটো বনাবলৈ হলে প্ৰথমে আমি উঠিব লাগিব তো সাদৰ ওপৰত তো বলক আমি সাদৰ ওপৰলৈ উঠি যাওঁ আৰু আমি সাদৰ ওপৰৰ পৰা কেনেকুৱা দেখি আমাৰ গুৱাহাটী সিটি গোটেইখিনিতো দেখাব পৰা নাযাব যিখিনি কেমেৰাত বন্দী হয় সেইখিনি হয়তো আপোনালোকক দেখুৱাম বন্ধুসকল তো হয়তো ভিডিওটো স্কিপ নকৰিব বহুত ভাল লাগিব তো বলক ভিডিওটো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে দেখিছে মই ক'ত আছোঁ হয় মই সাদৰ ওপৰতে আছোঁ মই যিখন বিল্ডিঙত ভাড়া থাকোঁ বন্ধুসকল হাতীগাঁও তো সেইখন বিল্ডিঙৰ মই ওপৰত উঠিছোঁ সাদৰ ওপৰত তো সাদৰ ওপৰৰ পৰা কেনেকুৱা ভিউ দেখা যায় সেইটো আপোনালোকক দেখুৱাম বন্ধুসকল কিন্তু ইতিমধ্যে দেখিছে বৰষুণ পৰি আছে বৰষুণ আহিলে এয়া মই চাৰিওফালে অলপ দেখাই দিলোঁ মই বেক কেমেৰা দি দেখাম এয়া দেখিছে আপোনালোকৰ গুৱাহাটী চিটি বৰষুণ পৰি আছে বন্ধুসকল মই যাব লাগিব ভাবিছিলোঁ দেখুৱাব পাৰিম কিন্তু অলপ সময় দেখুৱালোঁ হাই মই বেক কেমেৰা দি দেখুৱাই দিছোঁ বন্ধুসকল আছে বন্ধুসকল দেখিছে সৰু এটি ব্লক আৰু এই আমি ওপৰত কাপোৰ চাপোৰ মেলি দিছে ছাদৰ ওপৰত চাওক ধুনীয়াকৈ খেতি কৰিছে ইয়াত বিলাহী খেতি তাৰপিছত এল'ভেৰা গছ আছে এইফালে আছে আপোনাৰ আৰু গছ নেমু টেঙা গছ বহুত ৰকমৰ গছ আছে বন্ধুসকল দেখুৱালোঁ তো চাওক ছাদৰ ওপৰতে কিছুমান ফুল গছ ৰুইছে ইমান ধুনীয়া লাগে ভাল লাগে একেবাৰে বহুত মনোমোহা জলকীয়া গছ আছে নেমু টেঙা গছ আছে আৰু অন্যান্য বহুতো গছ আছে বন্ধুসকল তো বৰষুণৰ কাৰণে আমি গোটেইখিনি হয়তো দেখাব পৰা নাই আৰু এইখিনি এৰিয়াত যদিও হাতীগাঁও তো অলপ গছ গছনিৰ পৰিমাণটো অলপ বেছি তো গছ গছনিৰ কাৰণে হয়তো চাৰিওফালে দেখাব পৰা নাযায় তো যিখিনি আমি দেখুৱাই আছোঁ বন্ধুসকল তো আপোনালোকে চাব পাৰিলে আৰু ভিডিঅ'টো হয়তো বেছি লং নকৰোঁ শ্বৰ্ট ভিডিঅ'ই হ'ব ঠিক আছে বন্ধুসকল কেনেকুৱা লাগিল নিশ্চয় জনাব ছাদৰ ওপৰৰ পৰা অলপখিনি দেখুৱালোঁ হয়তো ভিডিঅ'টো ভালকৈ কৰিব নোৱাৰিলোঁ বৰষুণৰ কাৰণে তো কমেণ্টছ বক্সত জনাই দিব কেনেকুৱা লাগিল তো আজিৰ কাৰণে বিদায় লৈছোঁ বন্ধুসকল নামি যোৱাৰ কাৰণে আমি আকৌ সেই চিৰিৰে নামি যাব লাগিব এয়া মই নামি গৈ আছোঁ বহুত ওখ হয় বন্ধুসকল বহুত ৰিক্সো হয় নামি যাওঁতে তো তথাপি আপোনালোকৰ কাৰণে কষ্ট কৰি কিনে ভিডিঅ' বনাওঁ বন্ধুসকল তো ভাল লাগিলে শ্বেয়াৰ কৰিব বন্ধুসকল আৰু লাইক কৰিব কমেণ্টছ কৰিব ধন্যবাদ জয় অসম।